নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ এটা অতিকে বিশেষ বিষয়ক লৈ। গতিকে আপোনালোকে সম্পূৰ্ণ কথাখিনি জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব, যাতে সম্পূৰ্ণ কথাখিনি আপোনালোকে বুজিব পাৰে। বন্ধুসকল, বাস্তুশাস্ত্ৰত ঘৰ নিৰ্মাণৰ বিভিন্ন শুভ তিথি, শুভ মাহ, শুভ নক্ষত্ৰ, শুভ বাৰ ইত্যাদিৰ বিষয়ে উল্লেখ আছে। তাৰে ভিতৰত আজি আমি আলোচনা কৰিম যে আমি কোন মাহত ঘৰ নিৰ্মাণ কৰি তাৰ পৰা কি ফল লাভ। প্ৰথমে আলোচনা কৰোঁ হওক বহাগ মাহৰ বিষয়ে। বহাগ মাহটো বাস্তু অনুসৰি ঘৰ নিৰ্মাণ আৰম্ভ কৰাটো অত্যন্ত শুভ বুলি কোৱা হৈছে। এই মাহত যদি ঘৰ নিৰ্মাণ কৰে তেন্তে গৃহস্বামী স্বাস্থ্যৰ উন্নতি হয়, মানসিক ৰোগ নহয়, ধন টকা পইচা সুখ সমৃদ্ধি লাভ হয়, পুত্ৰ সন্তান লাভ হয় বুলি কোৱা হৈছে। লগতে গোদান সমান অৰ্থাৎ গৰুৰ দান সমান পুণ্য লাভ হয় বুলি কোৱা হৈছে। দ্বিতীয় মাহটো হৈছে বন্ধুসকল জেঠ মাহ। বাস্তু অনুসৰি কিন্তু জেঠ মাহত ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা নাই। জেঠ মাহত গৃহ নিৰ্মাণ কৰি মৃত্যুতুল্য কষ্ট লাভ হ'ব বুলি কোৱা হৈছে, বা গৃহস্বামীৰ অপমৃত্যু হ'ব পাৰে বুলি বাস্তুশাস্ত্ৰত কোৱা হৈছে। গতিকে জেঠ মাহটো বাস্তু অনুসৰি ঘৰ নিৰ্মাণৰ কাৰণে ভাল বুলি কোৱা নাই। তৃতীয় মাহটো হৈছে আহাৰ মাহ। এই মাহটো ঘৰ নিৰ্মাণৰ কাৰণে মধ্যমীয়া। এই মাহত ঘৰ নিৰ্মাণ কৰিলে সেইখন ঘৰত কেতিয়াও সহযোগীৰ অভাৱ নহয়, বা সেইখন ঘৰত কেতিয়াও অন্ন বস্ত্ৰৰ অভাৱ নহয় বুলি কোৱা হৈছে। চতুৰ্থ মাহটো হৈছে বন্ধুসকল শাওণ মাহ। শাওণ মাহক ঘৰ নিৰ্মাণৰ কাৰণে শুভ বুলিয়ে কোৱা হৈছে। শাওণ মাহত গৃহ নিৰ্মাণ কৰিলে সেইখন ঘৰলৈ ধন টকা পইচাৰ আগমন হয়, ব্যৱসায় যদি কৰে গৃহস্বামীয়ে তেন্তে সেই ব্যৱসায়ত উন্নতি হয়। তাৰপিছৰ মাহটো হৈছে ভাদ মাহ। ভাদ মাহত কিন্তু ঘৰ নিৰ্মাণ কৰাটো বাস্তু অনুসৰি শুভ বুলি কোৱা নাই। ভাদ মাহত যদি আপুনি ঘৰ নিৰ্মাণ কৰে তেন্তে আপোনাৰ কামত বাধা আহিব। যদি আপুনি ঘৰটো সম্পূৰ্ণ কৰিবৰ বাবে এক বছৰ সময় ধাৰ্য কৰি থয়, হয়তো সি ডেৰ বছৰ বা দুই বছৰ লাগি যাব, অৰ্থাৎ তেওঁৰ কামত নানান বাধা আহিব, বা তেওঁ ঘৰ নিৰ্মাণ কৰোঁতে তেওঁ দেৰি হৈ যাব। তাৰপিছৰ মাহটো হৈছে আহিন মাহ। আহিন মাহতো বাস্তু অনুসৰি ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা নাই। আহিন মাহত যদি আপুনি ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰে তেন্তে সেইখন ঘৰত প্ৰায় দ্বন্দ্বকৰীয়াল হয়, কাজিয়া হয়, পতি পত্নীৰ মাজত অমিল হয়, বা স্ত্ৰীসকল সেইখন ঘৰৰ স্ত্ৰীসকল বহুত খঙাল প্ৰবৃত্তি হয়। তাৰপিছৰ মাহটো হৈছে কাতি মাহ। কাতি মাহত কিন্তু ঘৰ নিৰ্মাণ কৰাটো বাস্তু অনুসৰি শুভ বুলি কোৱা হৈছে। বাস্তু অনুসৰি কোৱা হৈছে যে যদি কাতি মাহত আপুনি ঘৰ নিৰ্মাণ কৰে সেইখন ঘৰলৈ ধন ধান্যৰ আগমন হয়, সেইখন ঘৰলৈ ধনলক্ষ্মীৰ আগমন হয়, বেপাৰ বাণিজ্য বৃদ্ধি হয়, গৃহস্বামীও সমৃদ্ধিশালী হয় বুলিও কোৱা হৈছে। বন্ধুসকল, তাৰপিছৰ মাহটো হৈছে আঘোণ মাহ। আঘোণ মাহতো বাস্তু অনুসৰি ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা হৈছে। আঘোণ মাহত ঘৰ নিৰ্মাণ কৰিলে সেইখন ঘৰৰ গৃহস্বামীয়ে ধন ৰত্ন লাভ কৰে বুলি কোৱা হৈছে, পদ প্ৰতিষ্ঠা সন্মান লাভ কৰে বুলি কোৱা হৈছে, আৰু সেইখন ঘৰৰ ব্যক্তিসকল নিৰোগী হয় বুলি কোৱা হৈছে। তাৰপিছৰ মাহটো হৈছে পুহ মাহ। পুহ মাহত কিন্তু বাস্তু অনুসৰি ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা নাই। পুহ মাহত যদি আপুনি ঘৰ নিৰ্মাণ কৰে তেন্তে সেইখন ঘৰত চোৰৰ ভয় থাকে, বা সেইখন ঘৰত ৰোগ ব্যাধি কেতিয়াও নুগুচে। তাৰোপৰি সেইখন ঘৰত পৰিয়ালৰ সদস্যসকলৰ মাজত প্ৰায় সংঘাতৰ সৃষ্টি হয়। তাৰপিছৰ মাহটো হৈছে মাঘ মাহ। মাঘ মাহত ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা নাই। মাঘ মাহত ঘৰ নিৰ্মাণ কৰিলে সেইখন ঘৰত অগ্নিৰ ভয় থাকে, তাৰোপৰি সেইখন ঘৰত সন্তানসকল উদণ্ড হয় বুলি কোৱা হৈছে, যদি মাঘ মাহত আপুনি ঘৰৰ কাম আৰম্ভ কৰে। তাৰপিছৰ মাহটো হৈছে ফাগুণ মাহ। ফাগুণ মাহত কিন্তু ঘৰ নিৰ্মাণ কৰাটো অত্যন্ত শুভ বুলি কোৱা হৈছে। সেইখন ঘৰত সদায় ধন লক্ষ্মীৰ আগমন হয়, সুখ শান্তি বিৰাজ কৰে, গৃহস্বামীৰ সমাজত ভাল প্ৰতিষ্ঠা লাভ কৰে বুলি কোৱা হৈছে। তাৰপিছৰ মাহটো হৈছে চ'ত মাহ। চ'ত মাহত কিন্তু বন্ধুসকল ঘৰ নিৰ্মাণ কৰাটো শুভ বুলি কোৱা নাই। চ'ত মাহত যদি ঘৰ নিৰ্মাণ কৰে সেইখন ঘৰত সদায় ৰোগ ব্যাধিয়ে বিৰাজ কৰে, সেইখন ঘৰত সমস্যা কেতিয়াও নুগুচে, তাৰোপৰি শত্ৰুৰ দ্বাৰা হানি হোৱাৰো ভয় থাকে। গতিকে বন্ধুসকল, বাস্তু অনুসৰি বহাগ মাহ, আহাৰ মাহ, কাতি মাহ, আঘোণ মাহ আৰু ফাগুণ মাহ এইকেইটা মাহতে ঘৰ নিৰ্মাণ কৰাটো অত্যন্ত শুভ বুলি কৈছে। তাৰোপৰি বন্ধুসকল, বাৰ অনুসৰি যদি আপুনি ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰে তেন্তে আপোনালোকে সদায় সোমবাৰ, বুধবাৰ, বৃহস্পতিবাৰ বা শুকুৰবাৰে কৰিব লাগে, কেতিয়াও শনি, মংগল বা ৰবিবাৰৰ দিনা ঘৰৰ কাম আৰম্ভ কৰিব নালাগে বুলি কোৱা হৈছে। অৱশ্যে বিশেষ পৰিস্থিতিত গ্ৰহ নক্ষত্ৰৰ স্থিতিৰ ওপৰত চাই কেতিয়াবা হয়তো ৰবিবাৰে ঘৰ বনাব লগা হ'ব পাৰে, তাত কোনো ধৰণৰ ভুল নাই। তাৰপিছতে হ'ল তিথি অনুসৰি। বন্ধুসকল, বাস্তু অনুসৰি প্ৰতিপদ
চতুর্থী, অষ্টমী, নবমী আৰু চতুৰ্দশী, লগতে অমাৱস্যা আৰু গ্ৰহণৰ দিনা কেতিয়াও ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিব নালাগে বুলি কৈছে। তাৰোপৰি বন্ধুসকল, ঘৰ নিৰ্মাণ সদায় শুক্লপক্ষতে কৰিব লাগে, কৃষ্ণপক্ষত কেতিয়াও ঘৰ নিৰ্মাণ কৰিব নালাগে। বন্ধুসকল, ঘৰ নিৰ্মাণৰ কাৰণে শুভ নক্ষত্ৰকেইটা হৈছে পুষ্যা, অশ্বিনী, ৰোহিণী, মৃগশিৰা, উত্তৰা ফাল্গুনী, হস্তাশ্বিত, অনুৰাধা, স্বাতী, উত্তৰাখাৰা, ধনিষ্ঠা, শ্ৰাৱণা, শতভিষা, উত্তৰ ভাদ্ৰৱ আৰু ৰেৱতী। সেইকেইটা নক্ষত্ৰতে ঘৰ নিৰ্মাণ কৰিব লাগে বুলি কোৱা হৈছে। বন্ধুসকল, মই এইখিনিতে এইটো কথা কৈছোঁ যে মই ঘৰ নিৰ্মাণৰ কথা কৈ আছোঁ, ঘৰৰ গৃহ প্ৰৱেশৰ কথা কোৱা নাই। কিন্তু যিদিনাখনি আমি ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰোঁ সেইদিনাৰ কথা মই কৈ আছোঁ, যাৰ বাবে মই সদায় গৃহাৰম্ভ বুলি কৈ আছোঁ। গৃহ প্ৰৱেশৰো নিয়ম বেলেগ আছে, গৃহ প্ৰৱেশৰ নিয়ম কি, কোন মাহত গৃহ প্ৰৱেশ কৰিলে কি হয়, সেইবিলাকৰ বিষয়ে মই মোৰ পিছৰ ভিডিঅ'কেইটা আপোনালোকৰ লগত আলোচনা কৰিম। আজিলৈ মই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।